하루 반에 대본 반에 하루 반에 헤이 비칸 절라라키 마저 카멀 노통 기에 거버터를 프로이션 허버 아비 니즈 에코 바빈도 안아이 대본이 나라데 에이팔레 아케볼 하겠어 বিপদর সন্মুখীন হয় আমি ব্রহ্মা বিষ্ণু আর রুদ্র একেবারে উপাসীন হয়ে পড়ছো হে মাত্র মহাকাল আহি কই গল মহাকালে কই গল অ দেবরেখি মহাকালে কি কই গল মহাকালে কই গল হে পৃথিবী অনেক দিনের পশতে একে মহাপ্রলয়ের সৃষ্টি হব মহাসাগরের জলধারায় সমস্ত পৃথিবী ডুবাই পেলাব দেবরেখি কোনো কত বাকি না থাকিবে মাত্র অপুর সকল একেবারে ভয়ঙ্কর হয়ে উঠিব দেবরেখি অসুর হয় দেবরেখি নারায়ণ দৈত্য হয় দেবরেখি দেবরেখি প্রভু এইবিলাক দমন করবলৈ রুদ্রনো কি সময়ের প্রয়োজন প্রভু দুষ্ট দমন অন্ত পালন করবই লাগিব আপনি কথাখার একেবারে পাতলক ভাবিছে দেবরেখি প্রভু আপনি চিন্তা করে সাকশন দেবরেখি আপনি চিন্তা করে সাকশন ধ্বংস হয়ে যাওয়া সৃষ্টি পুনর গর্জা তো জানো ইমান সহজ অবশ্যই হয় প্রভু এই পৃথিবীত মহাপ্রলয় আরম্ভ হলে কোনো কত বাসি না থাকিব নহয় দেবরেখি প্রভু মহাকালে কই গল মহাকালে আক কি মহাকালে কই গল সেই মহাপ্রলয়টো
জম্বু দ্বীপৰ ৰজা সত্যব্ৰত কিন্তু জীয়াই থাকিব দে বৰিকি জম্বু দ্বীপৰ ৰজা সত্যব্ৰত হয় দে বৰিকি প্ৰভু তেন্তে কোনো চিন্তা নাই তেওঁৰ দ্বাৰা পুনৰ সৃষ্টি ৰক্ষা কৰিব পাৰিব কিন্তু কিন্তু কেনেকৈ দে বৰিকি শুনক প্ৰভু মহাপ্ৰলয় আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত প্ৰয়োজনে সকলো বেদ বেদাংগ সংগ্ৰহ কৰি ৰাখোঁ জীৱ জন্তুসমূহক ক'ত কেনেদৰে নিৰূপণ কৰিব সেই সকলো সমস্যা সমাধান কৰিলে মহাপ্ৰলয়ৰ পৰা সকলো ৰক্ষা কৰিব আমিও তাৰ এই পৰিকল্পনা কৰি আছিলোঁ দেৱৰেখি প্ৰভু সময়ত ব্যৱহাৰ কৰিব লাগিব বাৰু দেৱৰেখি প্ৰভু এইদৰে মাজে মাজে আহি বুদ্ধি বৰষ দি থাকিবলৈ কিন্তু নাপাহৰিব বুদ্ধি বাৰু দেৱৰেখী প্ৰভু এতিয়া যাওক আপুনি আপুনি প্ৰথমতে নৰ সমাজক এই বাৰ্তা দিয়কগৈ বাৰু প্ৰভু মই এতিয়াই গৈ নৰ সমাজক এই বাৰ্তা প্ৰদান কৰি আহি যাওক দেৱৰেখী চালনাকাৰী চালনাকাৰী বা নিশ্চয় নতুন লীলাৰ পাতনি মেলিছে বাৰু দেৱৰে তব দুখানি চৰণ পুনৰ প্ৰণিপাত জনাই দাসেৱে মাগি সুবিধা নাৰায়ণ Yeah.